ইজনৰ পাছত হিজনকৈ বিৰোধী নেতাই বিজেপিত যোগদান কৰিছে ক্ৰমান্বয়ে। শেহতীয়া এটা আপডেট আহিছে, এইবাৰ অসম তৃণমূল কংগ্ৰেছৰ নেতা দিলীপ শৰ্মাই পদত্যাগ কৰিছে। ৰাজ্যিক সভাপতি ৰিপুণ বৰালৈ পত্ৰ লিখি দল ত্যাগ কৰিছে দিলীপ শৰ্মাই। মুখ্যমন্ত্ৰীৰ বাসগৃহত উপস্থিত হয় তৃণমূল কংগ্ৰেছৰ নেতাগৰাকী। অসম তৃণমূল কংগ্ৰেছৰ মিডিয়া কোষৰ অধ্যক্ষ হৈছিল দিলীপ শৰ্মা। তৃণমূল কংগ্ৰেছৰ নেতাগৰাকীয়ে বিজেপিত যোগদান কৰাৰ সম্ভাৱনা আছে। অসম তৃণমূল কংগ্ৰেছৰ মিডিয়া কোষৰ অধ্যক্ষ দিলীপ শৰ্মাই পদত্যাগ কৰিছে। ইতিমধ্যে সভাপতিলৈ পদত্যাগ পত্ৰ তেওঁ লিখি এই কথা উল্লেখ কৰিছে আৰু মুখ্যমন্ত্ৰীৰ বাসগৃহতো কিছু মুহূৰ্তৰ পূৰ্বে তেওঁ উপস্থিত হৈছে। হয়তো আনুষ্ঠানিকভাৱে আজি এই নেতাগৰাকীয়ে গেৰুৱা বসন পৰিধান কৰিব আৰু ইতিমধ্যে সুৰেশ বৰাৰ লগতে পৰিতোষ ৰয়ে গেৰুৱা বসন পৰিধান কৰাৰ কথা নিজ মুখে স্বীকাৰ কৰিছে। আনুষ্ঠানিকভাৱে যিহেতু যি যোগদান কাৰ্যসূচী আছে তাতে নিশ্চয়কৈ এইগৰাকী নেতায়ো গেৰুৱা বসন পৰিধান কৰিব পাৰে। আমি এই সন্দৰ্ভত কিছু আপডেট জানিব বিচাৰিম। ফোনযোগে সংযোজিত হৈছে আমাৰ জ্যেষ্ঠ সাংবাদিক অমৰেন্দ্ৰ ডেকাৰ সৈতে। অমৰেন্দ্ৰ ডেকা, ইজনৰ পাছত সিজনকৈ যি বিৰোধী নেতাই দল ত্যাগ কৰিছে, এক প্ৰকাৰ ক'ব পাৰি নেকি যে আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কিন্তু ৰাজ্যৰ প্ৰেক্ষাপটত ৰাজনৈতিক ক্ষেত্ৰত এক পৰিৱৰ্তন হ'বলৈ গৈ আছে? হয় চাওক, বিৰোধী শিবিৰত এয়া দেৱালীৰ যিটো ধামাকা, দেৱালী ধামাকা দিছে বিজেপিয়ে আৰু তেওঁলোকে যিদৰে কৈ আছিলে যে বিৰোধী ঐক্যবদ্ধ হৈ আছে, বিৰোধী একেলগে 15টা দল ঐক্যবদ্ধ হৈ তেওঁলোকে বিজেপিৰ বিৰুদ্ধে যুদ্ধ কৰিব, সেই যুদ্ধখনৰ যিটো স্পীচ, সেই স্পীচৰ মুখ্য আঘাত কংগ্ৰেছৰ ইতিমধ্যে আপোনালোকে গম পাইছে বা আমি দেখুৱাইছো যে নগাঁও জিলা কংগ্ৰেছৰ সভাপতি সুৰেশ বৰা তেওঁ ইতিমধ্যে দল ত্যাগ কৰি আজি মুখ্যমন্ত্ৰী সাক্ষাৎ কৰি বিজেপিত যোগদানৰ যি আনুষ্ঠানিক প্ৰক্ৰিয়া সেয়া আৰম্ভ কৰিছে আৰু 11 বজাত তেওঁ যোগদান কৰিব। সেইদৰে পৰিতোষ ৰায় যুৱ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি তেওঁ একেধৰণে আজি বিজেপিত যোগদান কৰিব। এতিয়া তাৰপিছতে দেখা গৈছে দিলীপ কুমাৰ শৰ্মা, তেওঁ হৈছে অসম তৃণমূল কংগ্ৰেছৰ মিডিয়া কোষৰ অধ্যক্ষ। মিডিয়া কোষৰ অধ্যক্ষ দিলীপ কুমাৰ শৰ্মা উপস্থিত হৈছে মুখ্যমন্ত্ৰীৰ বাসভৱনত আৰু তেওঁ ইতিমধ্যে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি বিজেপিত যোগদান কৰাৰ যি আনুষ্ঠানিকতা সেই আনুষ্ঠানিকতা আৰম্ভ কৰিছে আৰু 11 বজাত ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত আনুষ্ঠানিক কাৰ্যসূচী আছে। এই কাৰ্যসূচীতে সভাপতি অবেশ কলিতাৰ উপস্থিতিত এই তিনিওগৰাকী নেতাই তেওঁলোকৰ সমৰ্থকসহ যোগদান কৰিব। তাৰ সমান্তৰালকৈ মই আৰু এটা কথা কৈছোঁ যে সুৰেশ বৰাৰ যিসকল সমৰ্থক আছে তেওঁলোকৰ যথেষ্ট সংখ্যক সমৰ্থকে অনাগত দিনকেইটাত তেওঁলোকে কংগ্ৰেছ ত্যাগ কৰি বিজেপিত আনুষ্ঠানিকভাৱে যোগ দিব। লোকসভা নিৰ্বাচনৰ পূৰ্বে এই ধৰণৰ ঘটনাই বিজেপিৰ যিটো বিজেপিৰ শিবিৰত যিটো উৎসাহ, সেই উৎসাহ বৃদ্ধি কৰাৰ লগতে বিৰোধী ঐক্যত মুখ্যম আঘাত হানিছে বুলি ইতিমধ্যে স্পষ্ট হৈছে আৰু ইজনৰ পাছত সিজনকৈ বিৰোধী নেতাৰ যি বিজেপিলৈ গমন, সেই গমনে কিন্তু বিশেষ তাৎপৰ্য গ্ৰহণ কৰিছে এতিয়া লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত।